নমস্কার আপুনি সাবলে আৰম্ভ কৰিছে দ্য মৰ্নিং শ্ব ষ্টুডিঅত মই কৃপাঞ্চল প্ৰাসমংখী প্ৰথমটো খবৰ আজিৰ পৰাই দুলিয়াজানত দুদিনীয়াকৈ আৰম্ভ হ'ব আৰক্ষী অধীক্ষকৰ সমাৰোহ য'ত অংশ ল'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু কৃষি মন্ত্ৰী অতুল বৰা লগতে তেওঁ অভিভাৱক মন্ত্ৰীও ইতিমধ্যে দেওবাৰে দুলিয়াজানত উপস্থিত হৈছে মুখ্যমন্ত্ৰীগৰাকী সমাৰোহত উপস্থিত থাকিব থকাৰ কথা আছিল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কিন্তু বিশেষ কাৰণবশতঃ তেওঁ উপস্থিত থাকিব নোৱাৰিব কাৰণ তেওঁ হায়দৰাবাদলৈ যাব লগা হৈছে বৈঠকৰ পিছতে ডিগবৈলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰীগৰাকী এয়া হৈছে শেহতীয়া খবৰ আজিৰ পৰাই দুলিয়াজানত দুদিনীয়াকৈ আৰম্ভ হ'ব যিহেতু আৰক্ষী অধীক্ষকৰ সমাৰোহ আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে আৰু তেওঁ ভাষণ ৰাখিছে আমি মুখ্যমন্ত্ৰীগৰাকীৰ ওচৰলৈ পোনপটীয়াকৈ যাব বিচাৰিছো এই ১৮ বছৰ ওপৰত ১৮ বছৰ বয়সলৈকে ভেকচিনেশ্যনটো আৰম্ভ কৰিম গোটেই ৰাজ্যখনতে আজি ভেকচিনেশ্যনৰ কাম আৰম্ভ হ'ব আৰু মই ভাবো যে এই তিনিটা ষ্ট্ৰেটেজি থাৰ্ড ড'জ প্ৰিকচনাৰী ড'জ টু দ্য ফ্ৰণ্টলাইন ৱৰ্কাৰ প্ৰিকচনাৰী ড'জ টু এবভ ৬০ প্লাছ চিটিজেন আৰু ১৫ টু ১৮ ইয়াৰ্ছ এজ গ্ৰুপত কৰ্মচাৰীসকলক বিশেষকৈ এনএ বাইদেউ আশা বাইদেউসকলক এই অভিযানত যাতে সফল হয় তাৰ বাবে মোক মই সকলোকে শুভেচ্ছা জনাইছো প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই যি আমাৰ নিৰাপদে ৰখাৰ বাবে যি ব্যৱস্থা লৈছে বিজ্ঞানসন্মত ব্যৱস্থা লৈছে তাৰ বাবে মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো অসমবাসী ৰাইজৰ হৈ পুনৰ এবাৰ কৃতজ্ঞতা জনাইছো বহুত বহুত ধন্যবাদ হয় এয়া আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এতিয়া খন্তেক পাছতে যি পৰ্ব সেই পৰ্ব এতিয়া আৰম্ভ কৰিব মই পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাবলৈ চেষ্টা কৰিম পচলিহা আমি দেখি আছোঁ সেই দৃশ্য আমি দেখি আছোঁ তেওঁ ইতিমধ্যে বুটাম টিপি সেয়া উদ্বোধন কৰিব আৰু এইদৰে দেখিবলৈ পোৱা গৈছে দুলিয়াজানত মুখ্যমন্ত্ৰীগৰাকীয়ে উপস্থিত হৈছিল আৰু তাৰ পাছতেই আজি এয়া উদ্বোধন কৰিলে তেওঁ ভেকচিনেশ্যনৰ প্ৰথম পৰ্ব আৰু ইয়াৰ লগে লগে আমি মুখ্যমন্ত্ৰীগৰাকীক দেখুৱাবলৈ চেষ্টা কৰিম তেওঁ ইতিমধ্যে উদ্বোধন কৰিছে সেই পৰ্ব উদ্বোধন কৰিলে আৰু ইয়াৰ পাছত এতিয়া গুৱাহাটীত স্বাস্থ্যমন্ত্ৰীগৰাকীয়েও উদ্বোধন কৰিব একেদৰে ভেকচিনেশ্যনৰ এই পৰ্ব ১৫-১৮ বছৰীয়া শিক্ষাৰ্থীসকললৈ ভেকচিনেশ্যন প্ৰদানৰ বাবে এই কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিছে এসপ্তাহৰ ভিতৰতে তেওঁলোকে এই কাৰ্যসূচী সম্পন্ন কৰাৰো লক্ষ্য ৰাখিছে আমি উৎপল চলিহা ওচৰলৈ পুনৰ পৰা যাব বিচাৰিম উৎপল চলিহা আপোনাৰ ওচৰলৈ আহিছোঁ যে পৰ্ব যি চলি আছে এতিয়া পৰ্ব এতিয়া পৰ্ব পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়া উদ্বোধন কৰিব এতিয়া যি এতিয়া চিকিৎসক কৰ্মীসকল আছে নাৰ্ছ আছে তেওঁলোকে যি প্ৰথমগৰাকী যি ছাত্ৰ তেখেতক ভেকচিন দিব এয়া পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই আছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিছু সময় পূৰ্বে যি আনুষ্ঠানিক উদ্বোধন কৰে আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰীগৰাকী যি আৰক্ষী অধীক্ষকসকলৰ যি সন্মিলন এই পোনপটীয়া সম্প্ৰচাৰণ দেখুৱাবলৈ চেষ্টা কৰিছোঁ হয় প্ৰথমজন যি ছাত্ৰক এনেদৰে দিলে যিবোৰ চিকিৎসক কৰ্মী আছে চিকিৎসক কৰ্মীসকলে তেওঁক যি ক'ভিড ভেকচিন তেওঁক দিয়া হৈছে আৰু তেখেতক ডক্টৰে কিছু পৰামৰ্শ আগবঢ়াই আছে ছাত্ৰজনক Thank you.
ছাত্ৰগৰাকীক যি প্ৰমাণপত্ৰ এই কোভিড যি চাৰ্টিফিকেট তেওঁ প্ৰদান কৰিছে এয়া সম্প্ৰচাৰত আমি দেখুৱাই আছোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যি চাৰ্টিফিকেট যি কোভিড ভেকচিনৰ যি চাৰ্টিফিকেট প্ৰদান কৰা দৃশ্য আমি দেখুৱাই আছোঁ। এই কাৰ্যসূচীৰ পিছতে মুখ্যমন্ত্ৰী আছে, মুখ্যমন্ত্ৰীগৰাকী এই দুলীয়াজানৰ জাননী ক্লাব, সেই জাননী ক্লাবলৈ ৰাওনা হ'ব। ইয়াৰ পিছতে ৰাওনা হ'ব, তাৰ বাবে তেওঁ ছাত্ৰ ছাত্ৰীসকলক যি প্ৰমাণপত্ৰ পূৰণ দিয়াইছে, মত বিনিময় কৰিছে। আমাৰ কাৰণে বিশেষকৈ ষ্টুডেণ্টসকলৰ বাবে এইটো ভাল খবৰ, যদি আমি ভেকচিনখিনি কাভাৰ কৰিব পাৰোঁ আপ টু 15 ইয়াৰ্ছ, ছ'চাইটিখন বহুত ছেভ হৈ যাব। সেইকাৰণে মই পিতৃ মাতৃসকলকো অনুৰোধ কৰিম আৰু অসমৰ ছাত্ৰ ছাত্ৰীসকলকো অনুৰোধ কৰিম যাতে সকলোৱে আগুৱাই ভেকচিনটো লয়। কিমান দিনৰ ভিতৰত ভেকচিন প্ৰক্ৰিয়া শেষ কৰিব? 45 ডেজত আমি ফাৰ্ষ্ট ড'জ শেষ কৰি দিম। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 45 দিনৰ তেওঁলোকে সময়সীমা লৈছে, প্ৰথমটো ড'জ তেওঁলোকে 45 দিনৰ ভিতৰতে সমাপ্ত কৰিব বুলি জনাইছে। ইতিমধ্যে সেইগৰাকী ছাত্ৰক তেওঁলোকে ভেকচিন প্ৰদান কৰাৰ পিছতে এয়া উদ্বোধন কৰা হ'ল, আনুষ্ঠানিকভাৱে উদ্বোধন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু ইয়াৰ পাছত এতিয়া স্বাস্থ্যমন্ত্ৰীগৰাকীয়েও উদ্বোধন কৰিব। আৰু এই লানি তেওঁলোকে এসপ্তাহৰ ভিতৰতে টাৰ্গেট লৈছে যাতে খুব কম সময়ৰ ভিতৰতে তেওঁলোকে সম্পন্ন কৰিব পাৰে, কিন্তু প্ৰথম ড'জটো 45 দিনৰ ভিতৰত তেওঁলোকে সমাপন কৰাৰো চেষ্টা অব্যাহত ৰাখিব বুলি ইতিমধ্যে জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে আমি যিহেতু জনাই